নমস্কাৰ মই অমৃতা আপোনালোকক স্বাগতম জনাইছোঁ মোৰ নতুন এটা ভিডিঅ'লৈ। আজিৰ ভিডিঅ'টো আপোনালোকৰ বাবে, যদিও মই কৈ আছিলোঁ যে মই সোনকালে সোনকালে ভিডিঅ' দিম, কিন্তু সোনকালে সোনকালে মোৰ ব্লগছবোৰ আগবঢ়াব পৰা নাই, তাৰ কাৰণে ভেৰি ছৰী। কাৰণ মই আপোনালোকেতো জানেই মই বৰ্তমান উজনি অসমত আছোঁ, বৰ্তমান মই যোৰহাটত আছোঁ, আৰু গতিকে ইয়াত শ্বুটৰ পৰা আহি চব মিলাই মিলি ব্লগছবোৰ ডেইলি দিয়া হৈ উঠাগৈ নাই, কিন্তু মই চেষ্টা কৰি আছোঁ যিমান পাৰোঁ সিমান সোনকালে শ্বুট কৰিবৰ কাৰণে। একচুৱেলি ব্লগবোৰ শ্বুট কৰা হৈ যায়, এডিট কৰিবলৈ থাকি যায়, আৰু বাকী চূড়ান্ত গৰম। আই হোপ আপোনালোকেও এই গৰমটোত সকলো এতিয়ালৈকে কুশলে আছে। গুৱাহাটীতো গৰম, কিন্তু ইয়াত গৰমটো কিবা এবজৰ্ব কৰিব নোৱাৰাৰ নিচিনা হৈ গৈছে। ৰিধিৰ লগতো যথেষ্ট টাইম দিব লগা হৈছে, ফটোশ্বুটছবোৰ চলি আছে, আৰু তাৰ মাজতে ভাবিলোঁ যে আজি আপোনালোকক আন এটা হল ভিডিঅ'কে দেখাই দিওঁ, যিহেতু মই ব্লগবোৰ এডিট কৰিবলৈ একেবাৰে সময় পোৱা নাই, গতিকে ভাবিলোঁ এটা হল ভিডিঅ' আপোনালোকক দি লওঁ। আজি আপোনালোকক দিবলৈ লৈছোঁ আন এটা হল ভিডিঅ', মিশ' কাপোৰ। ইতিমধ্যে মই আপোনালোকক কেইবাটাও হল ভিডিঅ' দিলোঁ, আৰু সেই হল ভিডিঅ'কেইটা যে আপোনালোকে ভাল পালে তাৰ কাৰণে থেংক ইউ ছ' মাছ। বহুতে মোক কৈছিলে যে কাপোৰৰ দাম ক'ব লাগে, কিবা ক'ব লাগে, আৰু একৰ্ডিংলি মই যিটো মোৰ লাষ্ট ভিডিঅ', সেই লাষ্ট ভিডিঅ'টোত কাপোৰৰ দামবোৰ দি দিছিলোঁ, আৰু এইটোতো মই কাপোৰৰ দাম দিম। এইটোত মই আপোনালোকক বেছি কাপোৰ নেদেখাওঁ, মাত্ৰ চাৰিটা ড্ৰেছ দেখাম মই আপোনালোকক, আৰু সেই চাৰিটা বেলেগ বেলেগ টাইপৰ। দ্য ফাৰ্ষ্ট ওৱান ইজ দিছ বিউটিফুল চিকেন কাৰী কুৰ্তি, এণ্ড এইটোৰ পিছত এযোৰ আছে ধুনীয়া চাদৰ মেখেলা, মানে আজিটো মিক্স হৈ গ'ল একচুৱেলি, ধুনীয়া চাদৰ মেখেলা, এটা বেলেগ কুৰ্তি, আৰু এটা বিৰাট ধুনীয়া ৱেষ্টাৰ্ণ ড্ৰেছ। আৰু এই গোটেইখিনিৰ ভিতৰত মই এতিয়ালৈকে ডিচাইড কৰিব পৰা নাই যে উইচ ওৱান ইজ মাই ফেভৰেট, কাৰণ প্ৰত্যেকটো ইমান ধুনীয়া। আপোনালোকৰ কথা কৈ আছোঁ কিছু, তাৰ আগতে প্লিজ ডু ছাবস্ক্ৰাইব মাই চেনেল, যাতে মই নতুন নতুন ভিডিঅ'ছ দিলে আপোনালোকে আপডেটছ পাই থাকে মোৰ ভিডিঅ'বোৰৰ। আৰু লাষ্ট যিটো ব্লগ দিছিলোঁ মাধুৰ স্কুটি কিনাৰ, বাসন্তী টু, আমাৰ বাসন্তী ঘৰলৈ অনাৰ যিটো ব্লগ দিছিলোঁ, সেই ব্লগটো ভাল পোৱাৰ কাৰণে থেংক ইউ ছ' মাছ। খুব সোনকালে মাধুৰ লগত আৰু কেইটামান ব্লগ মই আপোনালোকলৈ আগবঢ়াম। অলৰেডি আমি শ্বুট কৰিলোঁ, কিন্তু মই কৈছোঁ এডিট কৰিব পৰা নাই, গতিকে আপলোড কৰিব পাৰে বাৰু, সেইবোৰ হৈ থাকিব। কিন্তু তাৰ আগতে পুনৰ আপোনালোকক জনাই লওঁ এবাৰ মিশ'ৰ বিষয়ে। মিশ' হৈছে 100 কোটিতকৈ বেছি ইণ্ডিয়ানে ট্ৰাষ্ট কৰা এটা এপ, যিটো এপৰ জৰিয়তে আপোনালোকে পাব টপ কোৱালিটিৰ প্ৰডাক্টছ একদম লৱেষ্ট প্ৰাইচত। বিভিন্ন এপবোৰ, অনলাইন শ্বপিং এপবোৰৰ লগত যদি আপুনি মিশ'ক কণ্টেক্ট কৰে, মিশ'ক আপুনি কম্পেয়াৰ কৰে, তেনেহ'লে দেখা পাব যে মিশ' কম্পেৰেটিভলি বহুত কম প্ৰাইচত বস্তুবোৰ পোৱা যায়। আৰু ইয়াৰ লগে লগে মই আপোনালোকক জনাওঁ যে মই অলৰেডি বহুতখিনি মিশ'ৰ পৰা শ্বপিং কৰিছোঁ, আৰু লাষ্ট যিকেইটা শ্বপিং কৰিছোঁ সেই শ্বপিংকেইটাও আজি মই আপোনালোকক দেখাম। ইয়াৰ লগতে মই জানিব পাৰিছোঁ যে মিশ'ৰ জৰিয়তে যিসকলে হাউচ ৱাইফছ হয় বা যিসকলে ঘৰত থাকি ঘৰৰ পৰা ইনকাম কৰিব বিচাৰে, তেওঁলোকে খুব ধুনীয়াকৈ তেওঁলোকৰ ফেচবুক, হোৱাটছএপ বা যি ছ'চিয়েল নেটৱৰ্কিং ছাইট ইউজ কৰে, তেওঁলোকৰ কণ্টেক্টত থকা গ্ৰুপত গৈ পেলাই আপোনালোকে ধুনীয়াকৈ একচুৱেলি মিশ'ৰ বস্তু লৈ পেলাই সেইবিলাক ৰিটেইল আকৌ বিক্ৰী কৰিব পাৰে, আৰু তেনেকৈও আপোনালোকে ইনকাম কৰিব পাৰে, যিটো কাম ভাৰতৰ বহুত মানুহে এতিয়া কৰি আছে আৰু তেনেকৈ কাম কৰি স্বাৱলম্বী হৈছে। আচলতে স্বাৱলম্বিতাৰ বিভিন্ন ৰাস্তা আছে, মাত্ৰ সেইবোৰ আমি বিচাৰি ল'ব জানিলেই হ'ল। এটা ৰাস্তা যেতিয়া বন্ধ হয় আন 10টা ৰাস্তা খোল খায়। আমি যেতিয়া হাত সাৱটি বহি থাকোঁ তেতিয়া কিন্তু ৰাস্তা কেতিয়াও খোল নাখায়, গতিকে নিজৰ ৰাস্তা নিজেই বিচাৰি লওক। স্বাৱলম্বিতাৰ ৰাস্তাবোৰৰ মাজৰ এটা মিশ'ও হ'ব পাৰে আপোনাৰ বাবে, যিহেতু সেই অপশ্যনটো মিশ'ই দিছে। এণ্ড মিশ'ৰ প্ৰডাক্ট যেতিয়া আপোনালোকে ল'ব, তাত আছে ফ্ৰী হোম ডেলিভাৰী, ঘৰলৈকে আহিব, কেছ অন ডেলিভাৰী আছে। মই মেক্সিমাম যেতিয়া অনলাইন শ্বপিং কৰোঁ কেছ অন ডেলিভাৰী কৰোঁ, কাৰণ কেতিয়াবা কিবা এটা খেলিমেলি হ'লে নাহিলে কি হ'ব, মোৰ আমাৰ ৰিস্ক এটা লাগি থাকে, গতিকে মই কেছ অন ডেলিভাৰী কৰিছোঁ এইকেইটা। এণ্ড লগতে আপোনাৰ আছে ফ্ৰী ৰিটাৰ্ণ পলিচি, বা আপুনি এক্সচেঞ্জ কৰিব পাৰে যিকোনো যদি ডেমেজ পিচ আহে বা আপোনাৰ চইচৰ নাহে, কালাৰ বেলেগ আহে, তেনেহ'লে আপুনি ধুনীয়াকৈ সেইটো এক্সচেঞ্জো কৰিব পাৰে, গতিকে এইকেইটাও আছে মিশ'ত। আৰু তাৰ লগে লগে থকা আন এটা সুবিধা হৈছে, আপোনালোকে যদি মোৰ ডেছক্ৰিপশ্যন বক্সত থকা লিংকত গৈ মিশ' ডাউনলোড কৰে, তেনেহ'লে পাব আপোনাৰ ফাৰ্ষ্ট অৰ্ডাৰত 100 ৰুপিজ বা ফ্লেট 30% অফ। গতিকে আপোনালোকে মোৰ ডেছক্ৰিপশ্যন বক্সত থকা লিংকত গৈ পেলাই মিশ' ডাউনলোড কৰিব পাৰে আৰু এই অফাৰটো লাভ কৰিব পাৰে। এতিয়া কথা কৈ নাথাকোঁ আৰু আপোনালোকক মোৰ বস্তুকেইটা নাখাওঁ, হয় মোৰ একচুৱেলি মই বস্তুকেইটা ৰেডি কৰি লৈছোঁ। সবচে ফাৰ্ষ্টে মই আপোনালোকক দেখাবলৈ লৈছোঁ ইজ এইটো। এনেকৈ দেখাত চাগে আপোনালোকে ভাবিছে কি টাইপৰ কাপোৰ এইটো, কিন্তু ইয়াত এজনী ছোৱালী আছে, ধুনীয়া ছোৱালী এজনী, একদম চেণ্ডেলে টেণ্ডেলে পিন্ধে আছে, ইয়াত আছে কাৰ্টুন কেৰেক্টাৰ একচুৱেলি, আৰু এইফালে আছে বঢ়িয়াকৈ কেইটামান
এইবোৰ একচুৱেলি গোটেইখিনি হেৰি কৰা আছে, হা চুমকিৰে কাম কৰা আছে এইকেইটা গোটেইকেইটা। মোৰ বিৰাট ভাল লাগিলে এটাৰ হাতখন এনেকুৱা, আৰু এইটো এতিয়া মই আপোনালোকক পিন্ধিও দেখাম। এইটো একচুৱেলি ইটছ এ অভাৰ চাইজ শ্বাৰ্ট, এইটো কোনোবাই একচুৱেলি নিজৰ নিজৰ ষ্টাইল, যিসকলে আপোনাৰ শ্বৰ্টছ পিন্ধে বা আপোনাৰ বেছি তেনেকুৱা পিন্ধি ভাল পায় তেওঁলোকে ধুনীয়াকৈ শ্বৰ্টছৰ লগত পিন্ধিব পাৰে, নাইবা এইটো এটা ওৱান পিচ কৰি পেলাই তেনেকৈও পিন্ধিব পাৰে। কিন্তু মই যিহেতু বেছি শ্বৰ্টছ নিপিন্ধো, মই আগৰ ভিডিঅ'টো কৈছোঁ মই কমফৰ্টেবল নহয়, গতিকে এইটো মই পিন্ধিম মোৰ জিন্সৰ লগতে পিন্ধিম। অবভিয়াছলি মই মোৰ ব্লু ডেনিমৰ লগত পিন্ধিম, কিন্তু আজি মই যিহেতু যোৰহাটত আছোঁ গতিকে মোৰ হাতত ব্লু ডেনিমটো নাই, মোৰ ব্লু ডেনিমকেইটা অনা নাই, গতিকে মই এটা ব্লেক ডেনিমৰ লগত আপোনালোকক পিন্ধি দেখাওঁ, আপোনালোকে চাওকচোন কেনেকুৱা লাগে। ভাল লাগিলেনে? মোৰ কিন্তু বিৰাটেই ভাল লাগিছে। আৰু এবাৰ যিকেইটা কাপোৰ কিনিলোঁ মিশ'ৰ পৰা, তাৰ ভিতৰত দিছ ওৱান ইজ ওৱান অফ মাই ফেভৰেট। বিশেষকৈ এইজনী চাওক না, কি মৰম লগাই কিনো কিবা। আৰু এই ড্ৰেছটোৰ একচুৱেলি ফিনিশিং এণ্ড অল এইখিনিও বিৰাট ধুনীয়া, ষ্টিচেছ বিৰাট ধুনীয়া, কাপোৰ ধুনীয়া, এইটো বিৰাট ধুনীয়া ষ্টাইলিছ। মই যদি শ্বৰ্টছৰ লগত নিপিন্ধো যিহেতু, মই যদি পিন্ধো কেতিয়াবা মই থাই হাই বুটৰ লগত বঢ়িয়াক এটা শ্লিম বেগ লৈ পেলাই তাৰপিছত য'তেই যোৱা আৰামছে ঘূৰি ঘূৰি চাব মানুহে। আৰু এইটোৰ প্ৰাইচটো আপোনালোকে মই ইয়াত স্ক্ৰীণত দি দিম, চাই ল'ব। এণ্ড দেন অ' সেইটো দেখুৱাৰ আগতে আনি থৈ দিলোঁ, সেইটো দেখুৱাৰ আগতে বৰ্তমান মই পিন্ধি আছোঁ এটা চিকেন কাৰী কুৰ্তি। এইটো হৈছে ব্লেকত চিকেন কাৰী কুৰ্তি, আৰু ইয়াৰ ইনাৰো আছে, ইয়াৰ লগতে ইনাৰো আহিছে, হাতৰো কাম কৰা আছে, আৰু বিৰাট ধুনীয়া ফিনিশিং। এতিয়া যিহেতু এনেকুৱা ধৰণৰ কুৰ্তি, মানে চিকেন কাৰী কুৰ্তি বিৰাট ট্ৰেণ্ডত আছে, চবেই পিন্ধে, খুব ভাল লাগে। মই অলৰেডি আগতো কেইবাটাও চিকেন কাৰী কুৰ্তি পিন্ধিছোঁ, কিন্তু এইবাৰ ভাবিলোঁ মিশ'ৰ পৰা অৰ্ডাৰ কৰি চাওঁচোন, কাৰণ ইমান কম প্ৰাইচত দি আছে, গতিকে এইটোৰ কোৱালিটি কেনেকুৱা আহে কি আহে। কিন্তু জাষ্ট মই কোৱালিটি বাকীবোৰৰ যেনেকুৱা, এইটোৰ একেই ছেইম, একো ডিফাৰেঞ্চ নাই, কিন্তু প্ৰাইচটো বহুত কম, গতিকে বিৰাট ট্ৰেণ্ডত থকা এই চিকেন কাৰী কুৰ্তি, দিছ ইজ লাভ। এইটো একচুৱেলি এটা একদম চিম্পল কুৰ্তি হয়, কিন্তু ইয়াত চিম্পলত ডিজাইনটো হৈছে চাইডত এনেকৈ ৰছি দিয়া আছে, আৰু এই ৰছিটো দি পেলাই আগত গৈ পেলাই এইকেইডাল ওলমাই দিয়া আছে, এইকেইডালে একচুৱেলি হাইলাইট কৰিব আৰু গোটেই বস্তুটো। চ' এইটো হৈছে আন এটা কুৰ্তি, এইটো পিয়'ৰ কটন, একদম ছফ্ট হয়, গতিকে এইটো যিকোনো কালাৰৰ লগত পিন্ধিলেই ভাল লাগিব। মই এটা য়েল্ল' কালাৰ পেণ্টৰ লগত পিন্ধিম, এইটো আমি য়েল্ল'ৰ লগতো পিন্ধিব পাৰোঁ, ব্লুৰ লগতো পিন্ধিব পাৰোঁ, হোৱাইটৰ লগত পিন্ধিব পাৰোঁ, দুপাট্টা লৈ পিন্ধিব পাৰোঁ, নিপিন্ধিব পাৰোঁ, পূৰাপুৰি নিজৰ ইচ্ছাৰ ওপৰত ডিপেণ্ড কৰোঁ। চ' য়েছ, দিছ ইজ আনাদাৰ পিচ যিটো মই অৰ্ডাৰ কৰিলোঁ, আৰু এইটোৰ কালাৰটো বিৰাট ব্ৰাইট, কেতিয়াবা মন যায় ন বিৰাট ব্ৰাইট কালাৰ পিন্ধিম, কেতিয়াবা মন যায় ইমান গৰম, একদম ডাল চকুত মানে ঠাণ্ডা লাগি যোৱা কিবা এটা কালাৰ পিন্ধোঁ, কাৰণ ছোৱালী মানুহৰ কাপোৰ কিনি কেতিয়াও শেষ নহয়, আপুনি যিমানেই কিনি নাথাকক সিমানেই আপোনাক আৰু কাপোৰৰ প্ৰয়োজন হৈ গৈ থাকে। গতিকে এইটো মই সেইটো ভাবিয়ে ল'লোঁ যে কেতিয়াবা মুডটো ভাল হৈ থাকিলে, বিৰাট ব্ৰাইট মুড হৈ থাকিলে এইটো পিন্ধি পেলাই ক'ৰবালৈ পুতুককৈ ওলাই যাম, গতিকে এইটো এবাৰ ট্ৰাই কৰি চাওঁ। এইবাৰ আপোনালোকক দেখুৱাবলৈ লৈছোঁ, মই নিজেও আচৰিত হৈছিলোঁ যেতিয়া মই গম পাইছিলোঁ যে মিশ'ত চাদৰ মেখেলা পায়। ট্ৰাষ্ট মি, মই একেবাৰে মৰিছোঁ, মই ভাবিছোঁ ইণ্ডিয়ান ৱেৰ পায়, কুৰ্তিজ পাব, শাৰীজ পাব এডাল, আৰু তাৰপিছত তাত দেখিছোঁ আমাৰ অসমীয়া চাদৰ মেখেলা আছে মিশ'ত। যেতিয়া চাদৰ মেখেলা দেখিলে ভাই অবভিয়াছলি কিনিবই লাগিব, তো মই ল'লোঁ এইযোৰ। কালাৰটো বিৰাট ধুনীয়া, টেক্সচাৰটো আই ডোণ্ট ন' এনেকৈ দেখালে আপোনালোকে গম পাবনে নাপায়, তো মই এইযোৰ অলৰেডি ষ্টিচ কৰাই ৰেডি কৰি ল'লোঁ। কালাৰটো ইমানেই ধুনীয়া নহয়, ইমানেই ছফ্ট কালাৰটো, আৰু চাদৰ মেখেলা একচুৱেলি মোৰ অল টাইম ফেভৰেট হয়। মোক আপুনি যিকোনো অকেশ্যনত ক'ৰবালৈ কিবা এটা পিন্ধি যোৱাৰ কথা ক'লে মোৰ প্ৰথমে চাদৰ মেখেলাযোৰেই মনলৈ আহে। মই বিৰাট ভাল পাওঁ একচুৱেলি চাদৰ মেখেলা পিন্ধি, আম চিয়'ৰ প্ৰত্যেকগৰাকী অসমীয়া নাৰীয়ে চাদৰ মেখেলা পিন্ধি ভাল পায়, গতিকে এই কাপোৰযোৰ একদম ছফ্ট হয়,
কোমল হয় আৰু একেবাৰে কিন্তু ডাঠ নহয়, অকণমান ট্ৰান্সপৰেণ্ট হয়, কিন্তু ইমানো নহয়। কিন্তু এই কাপোৰযোৰ দেখি মোৰ ইমানেই ভাল লাগিল আৰু ইয়াৰ লগে লগে বিৰাট ধুনীয়া ধুনীয়া চাদৰ মেখেলা আছে হা, সব টাইপৰ বেলেগ বেলেগ ৰেঞ্জৰ চাদৰ মেখেলা আছে। চ' এইযোৰ মই মিছ'ৰ পৰা কিনিলোঁ। মই আজি কিনা কাপোৰকেইটাৰ এটা ভিডিঅ' আপোনালোকলৈ আগবঢ়ালোঁ আৰু ইয়াৰ ভিতৰত মোৰ ফেভৰেটটো আছিল এই হোৱাইট ড্ৰেছটো। একচুৱেলি মই ক'ব নোৱাৰোঁ যে হোৱাইট ড্ৰেছটো গোটেইকেইটাই ভাল লাগিলে, চাদৰ মেখেলাযোৰো বিৰাট ধুনীয়া যিহেতু, কিন্তু হোৱাইট ড্ৰেছটো মোৰ বিৰাট ভাল লাগিলে। কাৰণ মই নৰ্মেলি তেনেকুৱা কাপোৰ নিকিনোঁ, অকণমান মই ট্ৰেডিশ্যনেল ট্ৰেডিশ্যনেল বেছি যাওঁ, কিন্তু ইয়াতে মই অকণমান সেইটো কিনিলোঁ আৰু মোৰ বিৰাট ভাল লাগিলে। যদি আপোনালোকৰো ভাল লাগিলে তেনেহ'লে মোক জনাবলৈ নাপাহৰিব আৰু মোক জনাওক যে আপোনালোকে যদি মোৰ ডেছক্ৰিপশ্যন বক্সত থকা লিংকত গৈ মিশ' ডাউনলোড কৰে, ইউল গেট 100 rupees অৰ ফ্লেট 30% অফ অন ইয়ৰ ফাৰ্ষ্ট অৰ্ডাৰ। গতিকে গ' এণ্ড ডাউনলোড মিশ' আৰু এই অফাৰটো লাভ কৰক আপোনালোকে। সকলো ভালে থাকক, কুশলে থাকক, নতুন ব্লগ লৈ পুনৰ খুব সোনকালে আহিম আপোনালোকৰ ওচৰলৈ। এণ্ড আই প্ৰমিছ এতিয়া একদম এইকেইদিন ধাৰাধাৰ ধাৰাধাৰ ভিডিঅ' দিম, মই আপোনালোকক ব্লগ দিম, খুব সোনকালে মই এডিট কৰিম আৰু আপলোড কৰিম। ষ্টে ছেফ, ষ্টে এট হোম আৰু আটাইলৈকে ৰিকুৱেষ্ট, ডোণ্ট ফৰগেট টু ছাবস্ক্ৰাইব মাই চেনেল। বাই।